কবিতার শিরোনাম মা দুর্গা। দেবী সর্বভূতেষু শান্তিরূপেণ সংস্থিতা। নমস্তস্যৈ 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 নমো নমঃ। দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা। নমস্তস্যৈ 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 নমো নমঃ। ভারতীয় দুর্গা মা ধরা নামিছে। ঋতুৰাণী শৰতৰ শেৱালি পাহি নিয়ৰ টোপাল গুণ হীৰা হৈ জিলিকে প্ৰভাতৰ হেঙুলি বেলিত। জীপাল শেৱালি পাহি দুবৰি চুমাৰি দলিচা পাৰিছে। শেৱালিৰ সৌৰভ প্ৰদুষ্ট চৌপাশ নিৰ্মল সুগন্ধি আমোলমোল ঘৰে বাহিৰে। সুদূৰত ৰিণ ৰিণ বাজে কৰ্ণকুহৰৰ দুৰ্গা স্তুতি। সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী শঙ্খ ঘণ্টা আয়তিৰ উৰুলি মুখৰিত আকাশ বতাহ। ধূপ ধূনা নৈবেদ্য সিঁচৰতি পবিত্ৰ ধাম চৌপাশ। আৰু দাস বৃন্দ নসাজ পৰিহিত একাজলি অঞ্জলি যাচো দেৱী মাৰ চৰণ কমল। সুদূৰত পুনৰ দেৱী মাৰ আৰতি বন্দনা শিহৰিত হয় গদ গদ বেদমন্ত্ৰ। তুমি আস্থা, তুমি আশাৰ প্ৰতীক দেৱী মা। চৰণ বন্দো তোমাৰ অশ্ৰু অঞ্জলি। নৱমী পূজাৰ তোমাৰ কাম্য কেঁচা তেজৰ ঘ্ৰাণ। হস্তাংগে সৰু প্ৰণিপাত শক্তি দিয়া শান্তি দিয়া ধৰি দিয়া কলুষিত সমাজ। তোমাৰ পূজাৰ পূজিত কুমাৰী
পদে পদে লাঞ্ছিতা ধৰ্ষিতা দৈত্য দানৱ পৰিকাপুৰক উদ্যত ত্ৰিশূলেৰে কৰা বিদাৰিত বিজয় দশমী বেলা তোমাৰ বিষৰ চকু সেমেকা দুচকু আহ্বান কৰো তোমাক আহত ঘৰলৈ পুনৰ বাসন্তী পূজাৰ খামত নিৰ্মূল কৰিবলৈ ৰক্ত পিপাসু হত্যাকাৰী দুৰ্ধংস ধন্যবাদ।